নমস্কাৰ। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে মোৰ এটি স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম প্ৰিয় গছবোৰ। সেই মোৰ চিৰসেউজ গছ, দুখ নকৰিবি তহঁতে, লুটকেৰে নিতিয়াবি ডাল ভৰা পাত, গা গছকো নিদিবি শোকৰ বতৰা, বেদনা সহিব নোৱাৰি যদি হালি পৰে, খামুচি ধৰিবলৈ শিপায়ো নাপাব সময়, আৰু তেতিয়াই ক্ষত বিক্ষত হ'ব তহঁতৰ সেউজ সংসাৰ। মন নামাৰিবি অ' তহঁতবোৰৰ ছাঁতে জিৰণি লৈ, কতজনে লয় সুখৰ আমেজ, দুখবোৰো বিৱৰি কয় মুক্ত মনে, তহঁতৰ সতে বন্ধুত্ব গঢ়ে। বুকুত উজাই লয় নিৰ্যাস, কবিয়ে কবিতা ৰচে, গীতিকাৰে গাই গীত, লাগি চাই বাটৰুৱাই, পলাশ মদাৰ কৃষ্ণচূড়াৰ মুক্তুল ৰং, তহঁতৰ দেহৰ সুকোমল খুৰুঙত মুখৰিত হয় পক্ষীৰ কলৰৱ। অবুজ নহবি অ' পৃথিৱীৰ সতে থকা তহঁতৰ প্ৰেমবোৰ বিলুপ্ত হ'ব নিদিওঁ কেতিয়াও। মৰমৰ আলয় তহঁত, বন্ধ হ'বই প্ৰকৃতিৰ ধ্বংসলীলা, কাৰণ তহঁতৰ অবিহনে বন্যভূমি পৰিগণিত হ'ব মৰুভূমিলৈ, জীৱ-জন্তুবোৰো হৈ পৰিব লুপ্তপ্ৰায়, আৰু সুস্বাদু ফল-মূল খোৱা কণমইনাহঁতে নাগাব সজীৱতাৰ গান। আমিবোৰ হৈ পৰিম মৃতপ্ৰায়। নমস্কাৰ।